নমস্কাৰ মই প্ৰশান্ত কুমাৰ শইকীয়া পাৰিজাত নাৰ্চাৰী ভিডিঅ'ত যোৱাটো হয় আজি বিশেষ এটা ভিডিঅ' আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ আজি আপোনালোকক বিশেষ এজোপা গছ মই চিনাকি কৰি দিব খুজিছোঁ এইটো হ'ল আন একো নহয় গল্ডেন ডেছমডিয়াম ইয়াৰ পাতটোত আপুনি ধৰি পাইছে নামটো গল্ডেন কিয় কোৱা হৈছে কাৰণ ইয়াৰ ৰংটো আপুনি দেখিছে যে উজ্জ্বল পাতল সেউজীয়া বৰ্ণৰ গছ আৰু লেণ্ডস্কেপিঙৰ কাৰণে অত্যন্ত সুন্দৰ গছ সুবিধাৰ ভিতৰত এটা কথা ক'ব পাৰি হাইট খুব বেছি নহয় 4 বা 6 ফুট হয় বা তাতকৈ হয়তো সামান্য ওখ হ'ব পাৰে আমি পানী জমা নোহোৱা ওখ জেগাত ৰাখিছোঁ আৰু আপুনি লক্ষ্য কৰিছে যে গ্ৰীণ গছতকৈ সেউজীয়া গছতকৈ ইয়াৰ কালাৰটো অলপমান বেলেগ আৰু উজ্জ্বল কালাৰটোৰ কাৰণে লেণ্ডস্কেপিঙৰ কাৰণে অত্যন্ত সুন্দৰ আপোনাৰ বাৰীখন সামান্য হয়তো ডাঙৰ হোৱাটো প্ৰয়োজন হ'ব ইয়াৰ কালাৰটোৰ কাৰণে আপুনি লক্ষ্য কৰিছে এটা অসুবিধা অকণমান সামান্য আছে যিটো হ'ল কি আপোনাৰ এটা সময়ত ইয়াৰ পাতটো সৰে কোনোবা সময়ত যাৰ গালি কোনোবা সময়ত পাত সৰা দেখা যায় আদাৰৱাইজ বেলেগ অসুবিধা একো নাই এতিয়া আপুনি এপ্ৰিল মাহ গতিকে নতুন পাত লোৱাৰ লগে লগে দেখিছে কামটো সোণালী ৰঙৰ পাত গোল্ডেন কালাৰ পাতটো এনেকুৱা বা পাতল এনেকুৱা সেউজীয়া ৰংটো অত্যন্ত চকুত লগা সেই হিচাপে আপুনি লেণ্ডস্কেপৰ কাৰণে গছজোপা আপুনি ব্যৱহাৰ কৰিব পাৰে বেলেগ অসুবিধা আমি একো দেখা নাই আৰু ইয়াত এটা লিগম থকা এটা গুটি লগা দেখা যায় হয়তো গুটিৰ পৰা কেনেবাকৈ পুলি ওলাবও পাৰে আমি প্ৰত্যক্ষ কৰা নাই আমি চেষ্টা কৰি চোৱা নাই নতুন গছ কাৰণে আমাৰ হোৱা নাই বা এইটো হয়তো সুবিধা আগলৈ আমাৰ হ'ব পাৰে বা ডালৰ পৰা ইয়াৰ প্ৰপগেশ্যন হ'ব পাৰে সেইটো আমি নাজানিম কিন্তু হাইট আৰু ইয়াৰ কালাৰৰ কাৰণে অত্যন্ত চকুত লগা ইতিমধ্যে আমি লেণ্ডস্কেপিঙৰ কাৰণে 2-এখন গাৰ্ডেনত আমি ইয়াক লগাইছোঁ আৰু দেখাত অতি সুন্দৰ হৈছে মই ভাবোঁ যিসকলে ইচ্ছুক গ্ৰাহক তেওঁলোকে ইয়াৰ পুলি ক্ৰয় কৰি পেলাই এইটো আমি লগাব পাৰিব ইয়াৰ পুলি আমাৰ হাততো আছে বা ভাল যিকোনো নাৰ্চাৰীত আপুনি ইয়াৰ পুলি আপোনালোকে পাব ধন্যবাদ আজিৰ বাবে